মুহময় অভিনেত্রী গৰাকীক সম্পত্তি ৰূপালী পৰ্দাত হততে দেখা পোৱা নাযায়। বিগত 10টা বছৰ ধৰি অভিনেত্রী গৰাকী নিজৰ পৰিয়ালত দি আহিছে সৰ্বাধিক গুৰুত্ব। আমেৰিকাত বাস কৰি এটা সুখী পৰিয়ালৰ মাজত সুখৰ জীৱন কটাইছে জনপ্ৰিয় অভিনেত্রী গৰাকী। তেও আন কোনো নহয়, তেও হৈছে ভাৰতীয় চিনেমাৰ অন্যতম জনপ্ৰিয় অভিনেত্রী মাধুৰী দীক্ষিত। যদিও মাধুৰী দীক্ষিতৰ ছবি জগতৰ সক্ৰিয় হৈ থকা নাই, তথাপি অভিনেত্রী গৰাকীৰ জনপ্ৰিয়তা বৰ্তমানেও অক্ষুণ্ণ আছে। হাম আপকে হে কুন, দেৱদাস, দিল টু পাগল হে, বেতাৰ দৰে জনপ্ৰিয় ছবিত কৰা দুৰ্দান্ত অভিনয়ৰ বাবে ভাৰতীয় ছবিপ্ৰেমীৰ হৃদয়ৰ চিৰসেউজ মাধুৰী দীক্ষিত। মাধুৰী দীক্ষিতৰ এই জনপ্ৰিয়তাক এতিয়া ব্যৱহাৰ কৰিব বিচাৰিছে ৰাজনৈতিক দলে। ঢক ঢক গাল মাধুৰীৰ জনপ্ৰিয়তাক নিৰ্বাচনী ৰাজনীতিত ব্যৱহাৰ কৰাৰ বাবে এতিয়া উঠি পৰি লাগিছে ভাৰতীয় জনতা পাৰ্টী। চৌবিছৰ লোকসভা নিৰ্বাচনত মাধুৰী দীক্ষিতক প্ৰাৰ্থিত্ব দিব বিচাৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। মহাৰাষ্ট্ৰৰ কোনো এটা সমষ্টিৰ পৰা অভিনেত্ৰীগৰাকীক প্ৰাৰ্থিত্ব দিয়াৰ পৰিকল্পনা ভাৰতীয় জনতা পাৰ্টীৰ। দৰাচলতে ইণ্ডিয়া বিৰোধী মৰ্চা উত্থানৰ পাছত চৌবিছৰ লোকসভা নিৰ্বাচন বিজেপিৰ বাবে হৈ পৰিছে এখন মানৰ প্ৰশ্ন। ঐক্যবদ্ধ বিৰোধী পাৰ্টীৰ সন্মুখত বিজেপিয়ে প্ৰাৰ্থীয়ে থৰকাচুটি হেৰুৱা বুলি আশংকা প্ৰকাশ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। বিশেষকৈ মহাৰাষ্ট্ৰত ইণ্ডিয়া বিৰোধী মৰ্চাৰ তীব্ৰ প্ৰত্যাহ্বানত বিজেপি সন্মুখীন হোৱাটো নিশ্চিত হৈছে। মহাৰাষ্ট্ৰত আছে 48খনকৈ লোকসভাৰ আসন। এই আসনসমূহৰ অধিকাংশ দখল কৰা দল বা মৰ্চাই কেন্দ্ৰ চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত আগবাঢ়ি থাকে। গতিকে মহাৰাষ্ট্ৰৰ 48খন আসনৰ অধিকাংশ আসনত জয়ী হোৱাৰ লক্ষ্য ভাৰতীয় জনতা পাৰ্টী। ৰাজ্যখনৰ লোকসভা সমষ্টিসমূহত বিজয় নিশ্চিত কৰাৰ বাবে চেলিব্ৰিটি প্ৰাৰ্থীক টিকট দিব বিচাৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। বিপুল জনপ্ৰিয়তাৰ বাবে মহাৰাষ্ট্ৰৰ যিকোনো এটা সমষ্টিত মাধুৰী দীক্ষিতক টিকেট দিলে তেওঁৰ বিজয় নিশ্চিত বুলি ভাবিছে বিজেপিৰ হাইকমাণ্ডে। এই সন্দৰ্ভত মাধুৰীৰ সৈতে যোগাযোগ আৰম্ভ কৰিছে শীৰ্ষ বিজেপি নেতৃবৰ্গই। আনকি গৃহমন্ত্ৰী অমিত শ্বাহেও মাধুৰী দীক্ষিতৰ সৈতে যোগাযোগ কৰা বুলি বাতৰি প্ৰকাশ হৈছে। মুঠতে জনপ্ৰিয় অভিনেত্ৰীগৰাকীক বিজেপিলৈ আনিবলৈ এতিয়া বদ্ধপৰিকৰ হৈ পৰিছে গেৰুৱা দলটো। এতিয়া সকলো নিৰ্ভৰ কৰিছে মাধুৰী দীক্ষিতৰ সিদ্ধান্তৰ ওপৰতেই। গুৰুত্বপূৰ্ণ যে বিজেপিত অভিনেতা অভিনেত্ৰী সাংসদ বিধায়কৰ ট্ৰেক ৰেকৰ্ড বৰ বিশেষ ভাল নহয়। বিজেপিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হোৱা অভিনয় শিল্পীসকলে সমষ্টি উন্নয়নত ব্যৰ্থ হোৱাৰ গুৰুতৰ অভিযোগ আছে সময়ে সময়ে। ইয়াৰ পূৰ্বে বিজেপিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল ধৰ্মেন্দ্ৰ, পৰেশ ৰাৱাল। বৰ্তমান বিজেপিৰ সাংসদ হৈ আছে হেমা মালিনী আৰু ছানি দেউলো। হেমা মালিনী আৰু ছানি দেউলৰ ক্ষেত্ৰত সমষ্টি উন্নয়নত পিঠি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে সমষ্টিৰ ভোটাৰসকলে। সাংসদ ছানি দেউলৰ বিৰুদ্ধে আনকি নিজ সমষ্টিত নিৰুদ্দেশৰ পোষ্টাৰ লগাইছিল সৰ্বসাধাৰণ জনতাই। এনে ঘটনা প্ৰবাহত অধিষ্ঠিত হৈ পুনৰ লোকসভা নিৰ্বাচন নেখেলাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে ছানি দেউলে। গতিকে এনে ট্ৰেক ৰেকৰ্ডসমূহ চাই মাধুৰী দীক্ষিতে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া হৈ পৰিব লক্ষণীয়। সাম্প্ৰতিক সময়ৰ নীতিহীন আৰু ব্যক্তিগত আক্ৰমণকেন্দ্ৰিক ৰাজনীতিত মাধুৰী দীক্ষিত তিচি থাকিব পাৰিবনে, সেই বিষয়ে অনুৰাগীসকলে উত্থাপন কৰিছে গুৰুত্বপূৰ্ণ আৰু প্ৰাসংগিক প্ৰশ্ন। মাধুৰী দীক্ষিতৰ একাংশ অনুৰাগে অভিনেত্ৰীগৰাকীয়ে ৰাজনীতিত যোগদানটো একেবাৰে বিচৰা নাই। মাধুৰী দীক্ষিতে ৰাজনৈতিক দলৰ পৰা আঁতৰি থাকি এগৰাকী শিল্পী হিচাপে জনতাৰ হৃদয়ত ৰাজত্ব কৰি থকাটো বিচাৰিছে তেওঁৰ শত সহস্ৰ অনুৰাগীয়ে। মাধুৰী দীক্ষিতক কোনো এটা বিশেষ দলৰ পক্ষলৈ ৰাজনৈতিক ব্যক্তি হোৱাটো কোনোপধ্যেই বিচৰা নাই এইসকল মাধুৰী দীক্ষিতৰ ছবিপ্ৰেমীয়ে।